হয় চাওক আমগুৰি ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় অন্তৰ্গত সাতশ চল্লিছ নং ড্ৰাগৰ পাঁচ বিঘা তিনি লোচা মাটিত ইয়াত মৈদামণি ক্ষেত্ৰ আছিলে এই মৈদামণি ক্ষেত্ৰত প্ৰায় সাতাইছটা মৈদাম আছিলে এটা সময়ত কিন্তু দেখা গ'ল যে পঁচিছটা মৈদাম সম্পূৰ্ণৰূপে ইয়াত ধ্বংসপ্ৰাপ্ত হ'ল ইয়াৰে মাত্ৰ দুটা মৈদামৰ অস্তিত্ব বৰ্তমান ৰৈছেগৈ শৰাইঘাটৰ শেষৰখন ৰঞ যিখন অসমীয়া অস্তিত্ব ৰক্ষাৰ শেষৰ সংগ্ৰাম বুলি কয় সেই সংগ্ৰামখনত আচলতে যিসকলে প্ৰাণ আহুতি দিছিলে যিসকলে জীৱনৰ সৰ্বোচ্চ ত্যাগ কৰিছিলে ডেকা ফুকন চিৰিং ফুকন ধৰণ ভিতৰুৱল ফুকন আদি কৰি যিসকল লাচিতৰ সমানে সমানে লাচিত বৰফুকনৰ সমানে সমানে আচলতে পালি সেনাপতি হিচাপে মোগলৰ বিৰুদ্ধে যুঁজ কৰিছিলে সেইসকলৰ মৈদাম আচলতে এনেধৰণে যি সংকট অৱস্থাত যোৱাটো অসমীয়া জাতিৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক বিষয় আমি বিগত সময়ছোৱাত সদু টাইম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি পুৰাতত্ব অসম চৰকাৰৰ পত্নতত্ব বিভাগ আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ স্মাক পত্ৰ প্ৰেৰণ কৰিছিলোঁ যাতে এই মৈদামসমূহ সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে কিন্তু দেখা গ'ল যে চৰকাৰখনে আচলতে কোনো ধৰণৰ ব্যৱস্থা আজি পৰ্যন্ত গ্ৰহণ নকৰিলে আমি অলপ দিনৰ আগতে আমি আমগুৰিৰ আমগুৰিৰ বিভিন্ন অঞ্চলত সিঁচৰিত হৈ থকা প্ৰায় ঊনচল্লিছটা ঐতিহাসিক সমল ক্ষেত্ৰৰ ওপৰত আমি ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি অসম চৰকাৰলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছিলোঁ তেওঁলোকে অ আমাৰ শিৱসাগৰ জিলা আয়ুক্ত মহোদয়ে এটা কথা জনালে যে আমি পৰৱৰ্তী সময়ত জিঅ' টেকিং কৰি ইয়াৰ যি ব্যৱস্থা কৰিব লাগে আমি গ্ৰহণ কৰিম কিন্তু আজি পৰ্যন্ত সেই বস্তুটো গেথেলা গেথেলা মাৰি আছে আমি সেই টাইম সপ্তাহৰ পৰা দাবী জনাইছোঁ আৰু লগতে এটা কথা যে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী যিহেতু খিলঞ্জীয়া আৰু জনজাতীয় বিশ্বাস আৰু সংস্কৃতি বিভাগৰ মন্ত্ৰীত্বৰ দায়িত্বত আছে তেখেতক আমি অনুৰোধ জনাইছোঁ যাতে এইসমূহ যিসমূহ অতি সমল আছে প্ৰত্যেকটো অতি সমলেই একোটা একোটা জীৱ জীৱন্ত ইতিহাস আচলতে বহন কৰি আছে সেই ইতিহাসসমূহ ধ্বংসপ্ৰাপ্ত হ'বলৈ নিদিয়াক যাতে সংৰক্ষণৰ ব্যৱস্থা কৰক আমি তাকে জনাইছোঁ